নমস্কাৰ বন্ধু বান্ধৱসকল, কেনে আছে আপোনালোক? নিশ্চয় ভালে আছে নহয় জানো? মাতু ফ্ৰিলাছ ক্ৰিয়েশ্যন চেনেলটিলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আজি আন এটি ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ আহিছো। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে মোৰ মনলৈ প্ৰশ্ন আহিছে যে আপোনালোকে ফটোবোৰ কেনেকৈ ৰাখে বাৰু? মানে মই এইটো কাৰণে সুধিছো যে আমাৰ ঘৰলৈ যেতিয়া আলহী আহে তেতিয়া ফটোবোৰ চাই আৰু হিহঁতৰ মনত বিভিন্ন ধৰণৰ প্ৰশ্নৰ উদয় হয় আৰু সুধে কাৰ লগত মাৰিছা, কেতিয়া মাৰিলা ইত্যাদি ইত্যাদি বহুতো কথা। হেয়া সকলোৰে হয় নহয় জানো? হেহে মই ভাবিলো ফটোবোৰ অলপ বেলেগ ধৰণে ৰাখিব পৰা যায় নেকি, আৰু সেই কাৰণে প্ৰতিটো ফটোৰে প্ৰতিটো স্মৃতি মই লিখি ৰাখিবলৈ চেষ্টা কৰিলো। হেয়া আপোনালোকেও কৰিব পাৰে। মই মোবাইলতে এডিট কৰিছো আৰু ধুৱাই আনিলো, আৰু এতিয়া দেখিছো দেখিবলৈ ধুনীয়াও লাগিছে আৰু সুবিধাও হৈছে। হেহে ভাবিলো আপোনালোককো এবাৰ দেখাও, আহকচোন চাও। এইটো হৈছে আমাৰ সৰুকৈ ফটো এলবামটো। এয়া মই খুলি দেখুৱাইছো। প্ৰথম ফটোখনৰ বেকগ্ৰাউণ্ডটো হৈছে আমাৰ এখন বিদ্যালয়, য'ত আমি দুয়ো একেলগে পঢ়িছিলো। এয়া মই লিখিছো, প্ৰথম প্ৰেমৰ বীজ সিঁচা ঠাইলৈ আকৌ এবাৰ চাকৰি পাই বিয়া পাতি দুয়ো একেলগে। 2006 চনৰ পৰা 18 চন। এয়া বাওঁফালৰ ফটোখন গ্ৰেড 3 চাকৰি বিচৰাৰ এক মুহূৰ্ত, 2015 চন। আৰু এয়া সোঁফালে চাকৰি পাই গ্ৰেড 2 এক্সাম দিব যাওঁতে 2017 চনত। এয়া হ'ল যোৰহাটৰ তিতাবৰত চাকৰিৰ প্ৰথম প্ৰমোচনৰ বিদায় দিয়াৰ এক স্মৃতি। এই ফটোখন তুলিছিলো ৰাতিপুৱা, সেয়েহে মই লিখি দিছো পুৱাৰ নিভাস মৰমৰ এক স্মৃতি। আমি দুয়োজনে হয়। এয়া হ'ল বাওঁফালে মাগুৰী বিলত যেতিয়া আমি 2018 চনত জানুৱাৰী মাহত গৈছিলো, তেতিয়াৰ এক স্মৃতি। এনেদৰে আপোনালোকেও লিখি ৰাখিবচোন, ভাল লাগে নহয়নে চাই? এয়া সোঁফালে ভোগালীৰ এক মুহূৰ্ত, যেতিয়া আমি গাঁৱলৈ যাওঁ তেতিয়া এনেদৰে ফটো তোলো, পিছত যাতে চাব পাৰো। এয়া হ'ল 2019 বৰ্ষত দুৰ্গা পূজা চাবলৈ যোৱাৰ এক মুহূৰ্ত, আৰু এয়া বাওঁফালে আমাৰ ভতিজা পেকলো গৰু বান্ধি আছে। আৰু এয়া আমাৰ যে অসমীয়াত কথা এষাৰ আছে, আগৰ গৰু যেনি যায় পিছৰ গৰু তেনি যায়। ৰাতিপুৱাৰ বৰষুণৰ দিয়াৰ এক মুহূৰ্ত। এয়া হ'ল নীলা সেউজীয়াৰ মাজত আমি দুয়ো। সেয়েহে মই লিখিছো সপোন হ'ব পাৰে অনুপম, প্ৰতিটো পল অনুপল সাহসেৰে আগবাঢ়ি যোৱা, সন্মুখত দেখিবা নীলা সেউজীয়া এবুকু আশা। এয়া ঘৰত থকাৰ এক স্মৃতি। বাকি দিয়া নামি আহক তোমাৰ হৃদয় ৰঙী পোচাকৰ ভাজে ভাজে সপোন বন্যা, সংগোপনে ভৰি পৰক আজি এই পৰত। এনেদৰে মই লিখিছো। এয়া গাঁৱৰ এক স্মৃতি হয়। এয়া দেখিছেনে, নীলা সেউজীয়াৰ এক সংমিশ্ৰণ। আমি যেতিয়াই গাঁৱলৈ যাওঁ এনেদৰে গাঁৱৰ সুবাস লওঁ। এয়াই আছিল আজি আমাৰ ভিডিঅ'টো। সকলোবোৰ ফটো দেখুওৱা নহ'ল বাৰু। আশা কৰোঁ ভিডিঅ'টো ভাল পালে। যদি ভাল পালে এটা লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ধুনীয়া ধুনীয়া কমেণ্ট লিখিবলৈ নাপাহৰিব কিন্তু। যদি আমাৰ চেনেলটো নতুনকৈ চাইছে তেন্তে নিশ্চয় ছাবস্ক্ৰাইব কৰিব। আজিলৈ তেন্তে আহোঁ, বাই বাই।